চক অসমৰ যিমানকিটা আন্দোলন হৈছিলে আৰু প্ৰত্যেকটো আন্দোলনতে অসমৰ খিলঞ্জীয়া জাতি অসমীয়া ভাষা সংস্কৃতিক মানে সুৰক্ষাৰ কাৰণে ইমান দিনে আন্দোলন হৈ আছিলে আৰু এই আন্দোলনত বহুখিনি এনে ঘটনা পৰিঘটনা হৈছিলে বহুখিনি অসমত এনেধৰণৰ পৰিৱেশ হৈছিলে যিবিলাক পৰিৱেশ আজি দিনত চিন্তা কৰিব নোৱাৰি আৰু নতুন আজি যিটো প্ৰজন্মই চিন্তা কেতিয়াও কৰিব নোৱাৰে এই আন্দোলনখিনিৰ সঠিক বাস্তৱায়িক ৰূপায়ণ কৰিবৰ কাৰণে নৰেন্দ্ৰ মোদী ডাঙৰীয়া প্ৰধানমন্ত্ৰী ভাৰতৰ আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া এই দুজনে নেতৃত্ব দি অসমৰ প্ৰায়বিলাক সমস্যা এতিয়া সমাধানৰ পথত মই কৈ অনাই যে যিবিলাক মৌলিক সমস্যা কিছুমান আছে সেইবিলাক থাকিব সেইবিলাক সমাধান উলিয়াব লাগিব কিন্তু আজি ভাষা আন্দোলনেই হওক বিদেশী সমস্যা আন্দোলনেই হওক অসমীয়া জাতি মাতি ভেটিৰ সুৰক্ষিত কৰাৰ আন্দোলনেই হওক এই গোটেইবিলাক আন্দোলনৰ সমাধানৰ পথ এই চৰকাৰখনে উলিয়াইছে আৰু ভৱিষ্যতে অসমীয়া ভাষাটো যে বেংগলী ভাষাৰ পৰা অহা নাছিলে সেইটো আন্দোলন কৰি প্ৰমাণিত কৰিবতকৈ আজিৰ দিনটোত ৰাজনৈতিক হস্তক্ষেপত আৰু শক্তিশালী নেতৃত্বৰ কাৰণে এইটো সম্ভৱপৰ হ'ল চক ইয়াত বহুখিনি আছে বা সমস্যা আহি থাকিব কাম কৰি থাকিব লাগিব কিন্তু মৌলিক যিবিলাক আমাৰ অধিকাৰ আছিলে যাৰ কাৰণে আমি ইমান দিনে আমি বহুতৰ ওচৰত আমি সেই সময়ত প্ৰতিবেদন দিছিলোঁ ব্ৰিটিছ সাম্ৰাজ্যৰ ওচৰত প্ৰতিবেদন দিয়া হৈছিলে অসমীয়া ভাষা যে বেংগলী ভাষাৰ লগত মিল নাই তাৰ কাৰণে আন্দোলন কৰিবলগীয়া হৈছিলে সেই সময়ত চৰকাৰকেইখনে তাৰ কথাবিলাক গুৰুত্ব দিয়া নাছিলে বা অসমীয়া জাতিটোৰ কথা গুৰুত্ব দিয়া নাছিলে আৰু বহুদিনৰ মূৰত আজি এই গোটেই কথাবিলাক নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ এই দুয়োখন চৰকাৰে সমাধানৰ পথ উলিয়াই আমাক আমাৰ স্বীকৃতি প্ৰদান কৰিছে চক কংগ্ৰেছৰ চৰকাৰৰ দিনত বিভিন্ন সময়ত সন্ত্ৰাসবাদৰে এটা ব্যৱস্থা আছিলে সন্ত্ৰাসবাদৰ ব্যৱস্থা আন্দোলনৰ এটা পৰিৱেশ এই পৰিৱেশবিলাক তেওঁলোকে গঢ়ি তুলিছিলে তেওঁলোকে তাৰ সমাধান সূত্ৰ উলিয়াব পৰা নাছিলে যাৰ কাৰণে ৰাইজে ৰাজপথত নামি পৰিছিলে আজিৰ দিনত ৰাইজে ৰাজপথত ননমাকে সেই সময়ৰ আন্দোলনৰ সমস্যাবিলাক আজিৰ দিনৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই এটা এটাকে সমাধানৰ পথ বাছি উলিয়াইছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ